নমস্কাৰ, মই নাজিৰ আহমেদ। এটা পথ দুৰ্ঘটনাক লৈ মহাৰাষ্ট্ৰৰ এখন আদালতে দিছে গুৰুত্বপূৰ্ণ ৰায়। আদালতে কৈছে যিজন যুৱকে দুৰ্ঘটনাটো সংঘটিত কৰিলে সেই যুৱকজনে পাঁচ ৱাক্ত নামাজ পঢ়িব লাগিব আৰু মছজিদৰ সমীপত গছপুলি ৰুব লাগিব। এটা ডাঙৰ খবৰ আৰু গুৰুত্বপূৰ্ণ খবৰ, প্ৰতিদিনে পাঁচবাৰকৈ নামাজ পঢ়িব লাগিব বুলি আদালতে দিলে ৰায়। এটা গুৰুত্বপূৰ্ণ ৰায়দান কৰিছে মহাৰাষ্ট্ৰৰ মালেগাঁও আদালতে। এটা দুৰ্ঘটনাক লৈ আদালতত শুনানি হৈছিল, পথ দুৰ্ঘটনা সংঘটিত কৰা যুৱকৰ বাবে এই ৰায় দিলে আদালতে। আদালতে ক'লে যে যিজন যুৱকে মছজিদৰ সন্মুখত দুৰ্ঘটনা সংঘটিত কৰিছিল সেই দুৰ্ঘটনা সংঘটিত কৰা যুৱকজনে পাঁচবাৰকৈ প্ৰতিদিনে নামাজ পঢ়িব লাগিব আৰু যিটো মছজিদৰ সমীপত সেই দুৰ্ঘটনাটো সংঘটিত হৈছিল সেই মছজিদটোৰ সমীপত তেওঁ গছপুলি ৰূপায়ণ কৰিব লাগিব, প্ৰতিদিনে পাঁচবাৰকৈ নামাজ পঢ়িব লাগিব আৰু দুৰ্ঘটনা সংঘটিত হোৱা মছজিদটোৰ সমীপত তেওঁ গছপুলি ৰূপায়ণ কৰিব লাগিব। মহাৰাষ্ট্ৰৰ মালেগাঁও আদালতে এই ৰায় প্ৰদান কৰিছে এটা দুৰ্ঘটনা সন্দৰ্ভত। দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পাছতে সমগ্ৰ বিষয়টো আদালতৰ মজিয়া পাইছিলগৈ আৰু সেই বিষয়টোক লৈ আদালতে ৰায়দান কৰিলে যে গছ ৰুব লাগিব আৰু গছ ৰোৱাৰ লগতে প্ৰতিদিনে দুৰ্ঘটনা সংঘটিত কৰা সেই যুৱকজনে পাঁচ ৱাক্ত নামাজ পঢ়িব লাগিব। দণ্ডাধীশ তেজৱন্ত সিং সান্ধুৱে প্ৰদান কৰিলে এই ৰায় যে যুৱকজনে পাঁচ ৱাক্ত নামাজ পঢ়িব লাগিব আৰু লগতে যিটো মছজিদৰ সমীপত সেই দুৰ্ঘটনা সংঘটিত হৈছিল তাত তেওঁ গছপুলি ৰুব লাগিব। নামাজৰ জৰিয়তে যাতে দোষীজনৰ শুভ বুদ্ধি উদয় হয় তাৰ বাবে এই ৰায় প্ৰদান কৰা হৈছে। নামাজ পঢ়ি যুৱকজন যাতে আগৰ দৰে ঘটনাবোৰ নঘটায় তাৰ বাবে আদালতে এই ৰায় দিছে। এই আদেশ পালন কৰিলেহে দোষীজনক এৰি দিব আদালতে, অৰ্থাৎ মুকলি আকাশৰ তললৈ আহিব পাৰিব সেই যুৱকজন। 30 বছৰীয়া ৰৌফ খান নামৰ এজন যুৱকে দুৰ্ঘটনাটো সংঘটিত কৰিছিল আৰু তাৰ পাছতে সমগ্ৰ বিষয়টো আদালতৰ মজিয়া পাইছিলগৈ। আমি নামটো কৈছোঁ, মুছলমান সম্প্ৰদায়ৰ যুৱক, 30 বছৰীয়া যুৱক। মছজিদৰ সন্মুখত তেওঁ এটা দুৰ্ঘটনা সংঘটিত কৰিছিল আৰু এই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পাছতে মালেগাঁও আদালতে ৰায় প্ৰদান কৰিছে যে ৰৌফ খান নামৰ যিজন যুৱকে এই দুৰ্ঘটনাটো তীব্ৰ বেগেৰে গৈ দুৰ্ঘটনাটো সংঘটিত কৰিলে সেই যুৱকজনে, তেওঁক কোনো কঠোৰ শাস্তি দিয়া হোৱা নাই, তেওঁক শুধৰণিৰ বাবে বাট মুকলি কৰি দিছে আদালতে আৰু কৈছে যে প্ৰতিদিনে পাঁচবাৰকৈ তেওঁ নামাজ পঢ়িব লাগিব আৰু লগতে যিটো মছজিদৰ সন্মুখত এই দুৰ্ঘটনা সংঘটিত হ'ল সেই মছজিদটোৰ সমীপত তেওঁ গছপুলি ৰোপণ কৰিব লাগিব, মছজিদৰ সন্মুখত গছ ৰুব লাগিব, লগতে পাঁচবাৰকৈ প্ৰতিদিনে নামাজ পঢ়িব লাগিব। 30 বছৰীয়া ৰৌফ খান নামৰ যুৱকজনে যেতিয়া দুৰ্ঘটনা সংঘটিত কৰিলে তাৰ পাছতে আদালতে এই ৰায় প্ৰদান কৰিছে। দণ্ডাধীশ তেজৱন্ত সিং সান্ধুৱে প্ৰদান কৰিলে এই ৰায়। মহাৰাষ্ট্ৰৰ এই খবৰ আমি আপোনালোকক জনাইছোঁ। সমগ্ৰ দেশতে এই বিষয়টোক লৈ এতিয়া চৰ্চা হৈছে। আদালতৰ এই ৰায় হয়তো এনেধৰণৰ ৰায় পূৰ্বে হোৱা নাছিল, কোনোদিন হোৱা নাছিল। এই খবৰ ওলোৱাৰ পাছতে এতিয়া ৰাইজে আদৰণি জনাইছে যে শুধৰণিৰ বাবে সুযোগ দিয়া হৈছে সেই যুৱকজনক, যিজন যুৱকে তীব্ৰ বেগেৰে গৈ এই দুৰ্ঘটনা সংঘটিত কৰিছিল আৰু সেইবাবেই সেই যুৱকজনে যাতে আগৰ দৰে ঘটনাবোৰ নঘটায়, আগৰ দৰে কামবোৰ নকৰে, অলপ মাৰ্জিত হয়, সেইবাবে তেওঁক সুযোগ দিয়া হৈছে যে নামাজ পঢ়ি তেওঁ নিজকে শুধৰণি কৰক আৰু ভাল ৰাস্তালৈ আহক। সেইবাবেই আদালতে এই ৰায়দান কৰিছে যে দুৰ্ঘটনা সংঘটিত কৰা যুৱকজনে প্ৰতিদিনে পাঁচবাৰকৈ নামাজ পঢ়িব লাগিব আৰু যিটো মছজিদৰ সন্মুখত এই দুৰ্ঘটনাটো সংঘটিত হৈছিল সেই মছজিদটোৰ সমীপত তেওঁ গছপুলি ৰুব লাগিব। মহাৰাষ্ট্ৰৰ মালেগাঁৱৰ এখন আদালতে এই ৰায় প্ৰদান কৰিছে।